বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম যে এইবাৰ অৰ্থাৎ 2018 আৰু 19 বৰ্ষৰ যি মেট্ৰিক পৰীক্ষা হৈ গ'ল, এই মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট যিহেতু মে মাহত দিব আৰু সেই মেট্ৰিক পৰীক্ষাৰ ৰিজাল্টসমূহ আপোনালোকে কেনেকৈ সকলোতকৈ আগত চাব পাৰিব এই বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। সেয়েহে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আৰু আপোনালোকক এটা ৰিকুৱেষ্ট কৰিব বিচাৰোঁ যে যদি আপোনালোকে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত লোৱা সেই বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। এতিয়া চাওক, যিদিনা মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট ঘোষণা কৰে সেইদিনা আমি বিভিন্ন ধৰণৰ ৱেবছাইটত ৰিজাল্টসমূহ বিচাৰি ফুৰোতে বহুত দেৰি হৈ যায়। অৰ্থাৎ আমি অতি সহজতে যিকোনো এজন ছাত্ৰ ছাত্ৰীৰ ৰিজাল্টসমূহ আমি ৱেবছাইটত চাব নোৱাৰোঁ। কাৰণ অনুসৰি সেইদিনা বহুসকল ব্যক্তি সেই ৱেবছাইটসমূহত বিজি হৈ থাকে আৰু তাৰে মাজৰ কিছুমান ৱেবছাইট ছাৰ্ভাৰটো ডাউন হৈ যায়। অৰ্থাৎ আমি সেই ছাৰ্ভাৰ ডাউন হৈ যোৱা ৱেবছাইটসমূহত ৰিজাল্টসমূহ সোনকালে চাব নোৱাৰোঁ বা কিছুমান ৱেবছাইটত চাবলৈ গ'লে বহুত সময় আমি ৱেইট কৰিবলগীয়া হয়। কিন্তু আপোনালোকক আজি এনেকুৱা এটা প্ৰচেছ ক'ম যে যিটো প্ৰচেছৰ জৰিয়তে আপোনালোকে ৰিজাল্ট ঘোষণা কৰাৰ এক মিনিটৰ পিছত আপুনি আপোনাৰ মোবাইলতে ৰিজাল্টসমূহ পাই যাব। যিজন ছাত্ৰ ছাত্ৰীয়ে চাব বিচাৰে সেই ৰিজাল্টখিনি আপোনাৰ মোবাইলতে পাই যাব। কিন্তু কেনেকৈ আপোনালোকে চাব এই বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। এতিয়া চাওক, এটা প্ৰি ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া চলি আছে আৰু এই ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়াটোৰ জৰিয়তে আপোনালোকে আপোনালোকৰ সকলোখিনি ডিটেইলছ যদি সেই ৱেবছাইটটোত গৈ আপোনালোকে এণ্টাৰ কৰি থয় অৰ্থাৎ ছাবমিট কৰি থয়, তেতিয়া আপোনাৰ সেই মোবাইল নাম্বাৰত বা আপোনাৰ ইমেইল আইডিৰ জৰিয়তে আপুনি ৰিজাল্টসমূহ পাব পাৰিব। অৰ্থাৎ কেনেকৈ আপোনালোকে ৰেজিষ্টাৰ কৰিব বা কোনটো ৱেবছাইটৰ জৰিয়তে আপোনালোকে কৰিব লাগিব, সেইখিনি এটা স্ক্ৰীন ৰেকৰ্ড ভিডিঅ'ৰ সৈতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আপোনালোকে ভিডিঅ'টো ভালদৰে চাই লওক। চ' বন্ধুসকল, আপোনালোকে আগতীয়াকৈ ৰিজাল্টসমূহ পাবৰ বাবে আপোনালোকে এটা ৱেবছাইটত ৰেজিষ্টাৰ কৰি ল'ব লাগিব। তাৰ বাবে আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অন কৰিব। অন কৰি ইয়াত আপোনালোকে চাৰ্চ কৰিব চেক সেবা SSLC ৰিজাল্ট 2019 আৰু তাৰ কাষত জাগৰণ যুঁজ বুলি লিখিব। অৰ্থাৎ এই ৱেবছাইটটো এটা বহুত ভাল ৱেবছাইট আৰু আপোনালোকে এই ডাইৰেক্ট লিখি দিলে পিছত বিচাৰি থাকিব নালাগে, ঠিক আছে। ইয়াত আপোনালোকে চাৰ্চ কৰিব চেক সেবাৰ SSLC ৰিজাল্ট 2019 জাগৰণ যুঁজ বুলি। তাৰপিছত আপোনালোকে যিটো ইয়াত প্ৰথম ৱেবছাইটটো আহিব আপোনালোকে দেখিছে এই ৱেবছাইটটোত, এই ৱেবছাইটত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে দেখিছে আপোনালোকে আসাম SSLC ৰিজাল্ট 2019 সেবা ক্লাছ 10 ৰিজাল্টছ বুলি এনেকৈ এটা অপশ্যন আহিব আৰু অপশ্যন অহাৰ লগে লগে ইয়াত আপোনালোকে কেইটামান অপশ্যন আহিব, এই অপশ্যনকেইটাত আপোনালোকৰ ডিটেইলছসমূহ দি ফিল আপ কৰিব লাগিব, ঠিক আছে। ইয়াত আপোনালোকে বোৰ্ড নেম, ৰোল নাম্বাৰ, ৰোল কোড নেম, মোবাইল নাম্বাৰ দি দিব, নহ'লে ইমেইল আইডি দিব আৰু ইমেইল আইডি যেতিয়া দিব আপোনালোকে ইমেইলৰ জৰিয়তে ৰিজাল্টটো পাই যাব ৰিজাল্ট ঘোষণাৰ লগে লগে। আৰু যেতিয়া মোবাইল নাম্বাৰ দি দিব মোবাইল নাম্বাৰটোত এটা মেছেজ আকাৰে আপোনালোকে ৰিজাল্টটো চেণ্ড কৰাই দিব, ঠিক আছে। তাৰপিছত আপোনালোকে ইয়াত যিখিনি ইয়াত ছিলেক্ট কৰিব লাগে ইয়াত আপোনালোকে ছিলেক্ট কৰি দিব ছিলেক্ট বোৰ্ড নেম, ৰোল নাম্বাৰ, এইখিনি আপোনালোকে ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত ক্লাছ 10 ছিলেক্ট কৰিব, ঠিক আছে। ক্লাছ 10 ছিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত যিটো ইয়ৰ ষ্ট্ৰীম এইটো ফিল আপ কৰিব লাগে। যদি আপোনালোকে 12th চায় অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট চাব বিচাৰে তেতিয়াহে এইটো ইয়ৰ ষ্ট্ৰীমটো ফিল আপ কৰিব লাগে। তাৰপিছত আপোনালোকে যিটো ইয়াত টাৰ্ম এণ্ড কণ্ডিশ্যন অপশ্যন আছে ইয়াত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে কমপ্লিট হ'ব। কমপ্লিট হোৱাৰ পিছত আপোনালোকে তলত যিটো ছাবমিট অপশ্যন আছে সেই ছাবমিট অপশ্যনটোত ক্লিক কৰি দিব আৰু লগালগ আপোনালোকৰ যিটো ভেৰিফাই এটা মেছেজ যাব, অৰ্থাৎ আপোনাৰ ইমেইলত বা মোবাইল নাম্বাৰত ছাবমিট কমপ্লিট হ'ল বুলি। আৰু এই ৱেবছাইটটোৰ জৰিয়তে যেতিয়া আপোনালোকৰ ৰিজাল্ট দিব, ৰিজাল্ট ঘোষণা হোৱাৰ লগে লগে আপোনালোকৰ ইমেইল বা আপোনালোকৰ মোবাইল নাম্বাৰত এটা মেছেজ আকাৰে আপোনালোকৰ যাৰ ৰিজাল্ট চাব বিচাৰে সেই তেখেতৰ ৰিজাল্টসমূহ আহি যাব, ঠিক আছে। এইটো এটা চমু পদ্ধতি আপোনালোকৰ ৰিজাল্ট চোৱাৰ বাবে বহুত সহজ হ'ব বুলি ভাবিলোঁ, ঠিক আছে। বন্ধুসকল, আপোনালোকক এই সৰু টিপছটো দেখালোঁ, নিশ্চয় আপোনালোকে ভাল পালে আৰু এইটো টিপছ কৰি লওক, আপোনালোকে অতি সহজতে ৰিজাল্টখিনি চাব পাৰিব। আৰু আপোনালোকৰ লগৰসমূহলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, কাৰণ তেখেতসকলেও এই টিপছটো ইউজ কৰি অতি সোনকালে ৰিজাল্ট চাব পাৰিব, ঠিক আছে। ভিডিঅ'টো আজিলৈ ইমানেই আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰিব, শ্বেয়াৰ কৰি দিব লগৰসমূহৰ লগতে। যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, বিভিন্ন ধৰণৰ এনেকুৱা ৰিজাল্ট সম্বন্ধীয় লগতে বিভিন্ন ধৰণৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত ওলাই সেই বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, ঠিক আছে। আকৌ এটা বেলেগ ভিডিঅ' লগ পাম। জয় অসম।